দক্ষিণ কামৰূপৰ সোণতলিত চিম কাৰ্ডৰ বৃহৎ কলা ব্যৱসায়ী কাটক। 142টা ভুৱা চিম কাৰ্ড সহ কলা ব্যৱসায়ী আটক। শনিবাৰে সন্ধিয়া এক গোপন সূত্ৰে পম খেদি আটক কৰে ভুৱা চিম ব্যৱসায়ীজনক। আটকাধীন কলা ব্যৱসায়ীজন টাংগনমাৰীৰ ৰফিকুল ইছলাম। সৰ্বভাৰতীয় দুৰ্নীতি নিবাৰণ সন্থাৰ কামৰূপ জিলা সমিতিয়ে ধৰা পেলাই যুৱকজনক। চিম কাৰ্ডসমূহ সংখ্যালঘু ছাত্ৰবৃত্তিৰ অতিপিত ব্যৱহৃত আইডিয়া কোম্পানী। উল্লেখযোগ্য যে সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামতো কেলেংকাৰী উদঘাটন হোৱাৰ সম্ভাৱনা। ইতিমধ্যে সোণতলী আৰক্ষীয়ে লোকজনক চলাইছে মাৰাথান জেৰা। ভুৱা আইডিয়া চিম কাৰ্ড প্ৰস্তুত কৰা আৰু বহুকেইজন লোক জড়িত থকাৰ সন্দেহ সংস্থাটোৰ। উল্লেখযোগ্য যে ইয়াৰ আগতেও কামৰূপ জিলা উপ আৰক্ষী অধীক্ষকৰ তৎপৰতাত সোণতলীৰ পৰা কেইবাজনো ভুৱা চিম কাৰ্ড ব্যৱসায়ীক আটক কৰি জেললৈ প্ৰেৰণ কৰিছিল। তাৰ পিছতো সোণতলী অঞ্চলত চিম কাৰ্ডৰ কলা ব্যৱসায়ীসকলৰ উৎপাত হ্ৰাস নোহোৱাত সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এশ 42টা আইডিয়া চিম, এইবিলাক সম্পূৰ্ণ ফেক চিম, ডুপ্লিকেট ডকুমেণ্ট দি এইবিলাক চিম হেৰি কৰে। আৰু এই চিমৰ লগত আমি এজন ল'ৰা, তেওঁৰ নাম হ'ল ৰফিকুল ইছলাম, তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। আৰু এই বিষয়ে এনেকুৱা ধৰণৰ আগতেও আমাৰ ইয়াতে এটা কেছ হৈছিল আৰু আমি তেতিয়াৰ পৰাই সতৰ্ক, তেতিয়াও আমাৰ এনেকুৱা ধৰণৰ ফেক চিম ইয়াতে ৰিকভাৰী কৰিছিলোঁ। আজি আমি এইখিনি বিশেষ সূত্ৰ বংশী দি এইখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। হয়, আমি বিশেষ সূত্ৰে গম পাইছিলোঁ যে সোণতলী অঞ্চলত দীৰ্ঘদিনৰে পৰা মানে ভুৱা চিম কাৰ্ডৰ মানে ৰমৰমীয়া বেহা চলাই আহিছিলে। তো ইতিপূৰ্বেও আৰক্ষীৰ তৎপৰতাত হয়তো বহু পৰিমাণে চিম কাৰ্ড উদ্ধাৰ হৈছিলে, কিন্তু বস্তুটো নিৰ্মূল হোৱা নাছিলে সম্পূৰ্ণভাৱে। তাৰপিছত যোৱাকালি এটা মানে সূত্ৰই আমাক খবৰ দিছিলে যে এতিয়াও চলি আছে। তাৰপিছত আমি অভিযান চলাইছিলোঁ। অভিযানত এটা যুৱকক 150 মানে ভুৱা চিম কাৰ্ড হওক তাক হাতে লোটে কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ আৰু এই সোণতলী আৰক্ষীক ল'ৰাজনক গতাই দিওঁ। সোণতলীৰ পৰা ৰেজল কবিৰ ৰিপৰ্ট, নিউজ 30 অসম।